প্ৰথম প্ৰশ্ন অসমৰ বৃহত্তম নদী দ্বীপটো কি শুদ্ধ উত্তৰটো হ'ল মাজুলী পৰৱৰ্তী প্ৰশ্ন অসমত গ্ৰীষ্মকালত গড়ৰ তাপমাত্ৰা কিমান থাকে শুদ্ধ উত্তৰ হ'ল ত্ৰিছ ডিগ্ৰীৰ পৰা তেত্ৰিছ ডিগ্ৰী চেণ্টিগ্ৰেড পৰৱৰ্তী প্ৰশ্ন অসমৰ সৰ্বোচ্চ শৃংগ কোনটো শুদ্ধ উত্তৰ হ'ল নামচা বৰুৱা পৰৱৰ্তী প্ৰশ্ন অসমত বছৰি কিমান চেণ্টিমিটাৰ বৰষুণ হয় শুদ্ধ উত্তৰটো হ'ল এশ আঠাত্তৰ চেণ্টিমিটাৰৰ পৰা তিনিশ পাঁচ চেণ্টিমিটাৰলৈকে পৰৱৰ্তী প্ৰশ্ন অসমৰ সমভূমি অঞ্চলৰ জলবায়ু কেনেকুৱা ক্ষুদ্ৰ উত্তৰটো হ'ল সেমেকা পৰৱৰ্তী প্ৰশ্ন অসমৰ একমাত্ৰ পাৰ্বত্য নিবাস কোনখন শুদ্ধ উত্তৰটো হ'ল হাফলং পৰৱৰ্তী প্ৰশ্ন মহাকাশজনৰ প্ৰথম মহিলা পাইলট কোন আছিল শুদ্ধ উত্তত হ'ল আইলিন কলিনছ তাই আমেৰিকা যুক্তৰাষ্ট্ৰৰ মহিলা আছিল পৰৱৰ্তী প্ৰশ্ন বিশ্বত মহাকাশ যুগ কেতিয়া আৰম্ভ হয় শুদ্ধ উত্তৰটো হ'ল ঊনৈছশ সাতাৱন্ন চনৰ চাৰি অক্টোবৰত ৰাছিয়াই পোনপ্ৰথমবাৰৰ মহাকাশত স্পুটনিক নামৰ যান প্ৰেৰণ কৰি মহাকাশ যুগৰ শুভ আৰম্ভ কৰিছিল পৰৱৰ্তী প্ৰশ্ন মহাজাগতিক ৰশ্মি কি শুদ্ধ উত্তৰটো হ'ল অতি ক্ষীণ বিদ্যুৎ জুম্বকীয় তৰংগৰ বিকৰণ পৰৱৰ্তী প্ৰশ্ন স্পেচ চাটল কি শুদ্ধ তত হ'ল স্পেচতল হলে বিশেষ ধৰণৰ মহাকাশ যান ইয়াক মহাকত উৎক্ষেপণ কৰাৰ পাছত আকৌ পৃথিৱীলৈ ঘূৰাই আনিব পাৰি পৰৱৰ্তী প্ৰশ্ন কোনজন অসমীয়া অভিনেতাই অসমৰ বাহিৰত প্ৰথমে অসমীয়া অংকীয়া নাট মঞ্চস্থ কৰিছিল শুদ্ধ তল হেমন্ত মিশ্ৰই আমেৰিকাত প্ৰথমবাৰৰ বাবে অসমীয়া অংকীয়া নাট মঞ্চস্থ কৰিছিল পৰৱৰ্তী প্ৰশ্ন ঊনৈছশ চৌৱান্ন চনত দিল্লীত মঞ্চস্থ হোৱা জ্যোতিপ্ৰসাদ আগৰৱালাৰ কোনখন নাটে শ্ৰেষ্ঠ লোক নাটৰ সন্মান লাভ কৰে শুদ্ধ উত্তৰত হ'ল শোণিত কুঁৱৰী পৰৱৰ্তী প্ৰশ্ন লখিমপুৰৰ জিলাত থকা বিমান বন্দৰটো ক'ত অৱস্থিত শুদ্ধ উত্তৰত হ'ল লীলাবাৰীত পৰৱৰ্তী প্ৰশ্ন যোৰহাট জিলাত থকা বিমান বন্দৰটো কোন ঠাইত অৱস্থিত শুদ্ধ উত্তৰ হ'ল ৰৰৈয়াত পৰৱৰ্তী প্ৰশ্ন অসমৰ কামৰূপ জিলাত থকা বিমানবন্দৰটোৰ নাম কি শুদ্ধ ওট হ'ল লোকপ্ৰিয় গোপীনাথ বটলৈ আন্তৰ্জাতিক বিমান বন্দৰ পৰৱৰ্তী প্ৰশ্ন অসমত কিমানটা বিমানবন্দৰ আছে শুদ্ধ ওট হ'ল ছটা পৰৱৰ্তী প্ৰশ্ন মহাকশত খোজ কৰা প্ৰথম ব্যক্তিজন কোন শুদ্ধ ওট হ'ল ৰাছিয়াৰ আলেক্সেল লিউনভাৱে চোৱাৰ বাবে অশেষ ধন্যবাদ